থ'ম চুলিগিলা ঠিক কৰিম চুলিগিলা একদম সৰু সৰু হৈ গৈছে ৰাতিতে কাটি কিনে সৰু কৰি দিছে চুলি ঠিক কৰিম আৰু স্কুল ড্ৰেছ পিন্ধিম আৰু ঠাণ্ডা চাইডত গম পাইছে ক'ত যাই আছোঁ আজি তাতে যাম ঠাণ্ডা লাগি আছে বহুত ঠাণ্ডা তো ভিডিঅ'টো আগলৈ চাই থাকক ইয়াতে আমাৰ এই সভাটো হ'ব অলপ বহুত আগত আহি পাইছোঁ সেইফালে কামো চলি আছে সেইফালে অলপ আন্তৰ্জাতিক লগাই থৈ আহিছোঁ আমাৰ খোৱা লোৱা শেষ হ'ল আমি গোটেইকেইজন আহি পাইছোঁ ইছাক আৰু অলপ দুখ লাগিল বিকজ মানে অলপ আমাৰ প্ৰজেক্টটো চিলেক্ট নহ'ল এইটো বাদ দিয়ক আমি অলপ এনে ঘূৰিবৰ কাৰণে আহিছোঁ এই ফ্ৰেণ্ডবিলাক বহুত ফাল্টু আছে জানে না এইটো আমাৰ স্কুলটো চাওক কলেজ চাওক স্কুলটো এইটো আৰু গাইছ আমি এতিয়া খোৱা লোৱা কৰিলোঁ এতিয়া কেইটা বাজে বা 3টামান বাজে যাম 4টা 5টামান বজাত ঘৰত যাম আৰু কি কৰিম আৰু আহিলোঁ আহিবা কৈছে যিহেতু এইখিনি আছিল আজিৰ আমাৰ যাত্ৰাটো যদি আপোনালোকক ভিডিঅ'টো ভাল লাগিছে তাহলে লাইক কৰিব কমেন্ট কৰিব আৰু চেনেলটো নতুন হলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে থ্যাংক ইউ বাই বাই টাটা